এইবোৰ এক ব্রেকিং নিউজ গহপুৰত গুলি বিদ্ধ হৈ বনৰিয়া হাতীৰ মৃত্যু বনকৰ্মীৰ গুলীত হাতীটোৰ মৃত্যু হোৱাৰ সন্দেহ কৰিছে স্থানীয় ৰাইজে নিশা হাতী খেদিবলৈ বন বিভাগে চলাইছিল অভিযান গমিৰীৰ গদধৰিয়া পথাৰত উদ্ধাৰ হৈছে হাতীৰ মৃতদেহ মৃত হাতীটোৰ দেহত আঘাতৰ চিন স্পষ্ট হৈ আছে ঘটনাস্থলীত উপস্থিত বন বিভাগৰ লোক দীৰ্ঘদিন ধৰি অঞ্চলটোত এটা বনৰিয়া হাতীৰ জাকে চলাই আহিছিল সন্ত্ৰাস গুলিবিদ্ধ হৈ নিহত হৈছে এটো হাতী গহপুৰত গুলিবিদ্ধ হৈ নেদৰে বনৰে হাতীৰ মৃত্যু হৈছে বনকৰ্মীৰ গুলীত হাতীটোৰ মৃত্যু হোৱাৰ সন্দেহ প্ৰকাশ কৰিছে স্থানীয় ৰাইজে উল্লেখযোগ্য যে নিশা হাতী খেদিবলৈ বন বিভাগে অভিযান অব্যাহত ৰাখিছিল বহুদিনৰ পৰাই গমিৰীৰ গধৰীয়া পথাৰত উদ্ধাৰ হৈছে এনেদৰে হাতীৰ এই মৃতদেহটো মৃত হাতীটোৰ দেহত আঘাতৰ চিন স্পষ্ট হৈ আছে আৰু ইয়াকে চাই স্থানীয় লোকে সন্দেহ প্ৰকাশ কৰিছে যে বনকৰ্মীৰ গুলীত নিহত হৈছে হাতীটোৰ আৰু ইফালে হোজাইত বনৰীয়া হাতীৰ উপদ্ৰৱ খাদ্যৰ সন্ধানত নিশা জংঘলৰ পৰা ওলাই অহা এটা বনৰীয়া হাতীয়ে ফলৰ পৰা চলাই গ'ল সন্ত্ৰাস ঘৰদুৱাৰ ভাঙি লণ্ডভণ্ড কৰাৰ লগতে খাই তহিলং কৰিলে ভঁৰালৰ ধান অৱশ্যে হাতীৰ আক্ৰমণত সৌভাগ্যক্ৰমে ৰক্ষা পৰে কেইবাটাও পৰিয়ালৰ সদস্য বনৰীয়া হাতীৰ উপদ্ৰৱত উজাগৰি নিশা কটালে অঞ্চলবাসীয়ে বন বিভাগক খবৰ দিয়াৰ পিছতো কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰা অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে বন্যহস্তীৰ উপদ্ৰৱ ক্ৰমাৎ বৃদ্ধি পোৱাত এতিয়া আতংকিত হৈ পৰিছে অঞ্চলবাসী পুনৰ বন্যহস্তী উপদ্ৰৱ এনেদৰে দেখিবলৈ পোৱা গৈছে হোজাইত পুনৰ বনৰীয়া হাতীৰ উপদ্ৰৱ খাদ্যৰ সন্ধানত নিশা জংঘলৰ পৰা ওলাই অহা এটা বনৰীয়া হাতীৰ জাকে এফালৰ পৰা এনেদৰে সন্ত্ৰাস চলাই গৈছে যাৰ ফলত এতিয়া আতংকিত হৈ পৰিছে অঞ্চলবাসী দীৰ্ঘদিনৰ পৰা অঞ্চলটোত বনৰীয়া হাতীৰ উপদ্ৰৱ অব্যাহত আছে খাই তহিলং কৰিছে ধান খেতি এনেদৰে ভাঙি লণ্ডভণ্ড কৰিছে বাসগৃহ যাৰ ফলত এতিয়া বিপদত পৰিছে অঞ্চলবাসী বাৰম্বাৰ বন বিভাগক খবৰ দিয়া হৈছে কিন্তু এই পৰ্যন্ত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই যাৰ ফলত এতিয়া অঞ্চলটোত অব্যাহত ৰাখিছে বন্যহস্তীয়ে উপদ্ৰৱ ধান খাইছে ভিতৰত খুঁই আছিলে ভিতৰত খোৱাৰ পিছতে আমালোকে গম পাই পেলাই সব চিঙৰি উঠি পেলাই চিঙৰি পুৰি খুদি পেলাই খেদালে আৰু বহুত কমাই পিছতে গ'ল আৰু আকৌ আহিছিলে কিবা জুই জ্বলাই কিবা কিবি ব্যৱস্থা লৈ পেলাই আৰু খেদাব পাৰিলে আৰু সমাগত নৱবৰ্ষ প্ৰতি বছৰৰ দৰে এইবাৰো চানডুবী বিলৰ বাকৰিত অনুষ্ঠিত হ'ব চানডুবী উৎসৱ চানডুবী উৎসৱক লৈ উখল মাখল হৈ পৰিছে দক্ষিণ কামৰূপৰ অসম মেঘালয় সীমান্তৱৰ্তী অঞ্চলটো পহিলা জানুৱাৰীত ৰাজ্যপাল জগদীশ মুখীয়ে আনুষ্ঠানিকভাৱে মুকলি কৰিব চানডুবী উৎসৱ পাঁচদিনীয়াকৈ অনুষ্ঠিত হ'বলগীয়া এই মহোৎসৱক লৈ যুদ্ধস্তৰত চলিছে প্ৰস্তুতি পৰ্যটকক আকৰ্ষণ কৰিবলৈ বাঁহ বেত খেৰেৰে নিৰ্মাণ কৰা হৈছে চাংঘৰ লগতে টঙিঘৰো নিৰ্মাণ কৰা হৈছে দিন ৰাতি একাকাৰ কৰি চানডুবী ফেষ্টিভেলৰ বাবে প্ৰস্তুতি চলাইছে আয়োজক কমিটীয়ে চানডুবী মহোৎসৱৰ আয়োজন প্ৰস্তুতি আমি ইতিমধ্যে পূৰ্ণগতিত চলি আছে এক তাৰিখৰ পৰা পাঁচ জানুৱাৰীলৈকে এই পাঁচদিনীয়া কাৰ্যসূচীৰে আমি চানডুবী মহোৎসৱ আয়োজন কৰিছোঁ আৰু এই মহোৎসৱত বিভিন্ন কাৰ্যসূচী ৰাখিছোঁ সাংস্কৃতিক কাৰ্যসূচী থলুৱা খেল ধেমালিৰ কাৰ্যসূচী নৌকা বিহাৰ আৰু হস্তী আৰোহণ টুঙিঘৰ আৰোহণ অশ্ব আৰোহণ বিভিন্ন দৰ্শনাৰ্থীসকলৰ কাৰণে সুবিধাৰ্থে আমি কাৰ্যসূচী ইয়াত অন্তৰ্ভুক্ত কৰিছোঁ ইয়াৰ বাহিৰেও এখন প্ৰদৰ্শনীৰ ব্যৱস্থা কৰা হৈছে আৰু এবাৰ গোৱালপাৰাৰ খবৰ গোৱালপাৰাত জনপ্ৰতিনিধিৰ ওপৰত আস্থা হেৰুৱাই পুৱাই পথ নিৰ্মাণত নামিল জনতা উন্নয়নৰ শ্লোগান দিয়া চৰকাৰৰ প্ৰকৃত উন্নয়নৰ ছবি উদঙালে গোৱালপাৰা কঠালগুৰি মণ্ডলপাৰা গাঁৱৰ ৰাইজে চৰকাৰ তথা বিভাগীয় কৰ্তৃপক্ষৰ হেমাহিৰ ফলত দীৰ্ঘদিন ধৰি যমৰ যাতনা ভোগ কৰি আহিছিল অঞ্চলটোৰ ৰাইজে জনপ্ৰতিনিধিৰ চূড়ান্ত হেমাহিৰ ফলত অতিষ্ঠ হৈ অৱশেষত নিজে হাতে কামে লাগিল দুয়োখন গাঁৱৰ ৰাইজে নিজৰ পকেটৰ ধনেৰে জে চি বি ট্ৰেক্টৰ ভাড়া কৰি পথ নিৰ্মাণত নামি পৰিল স্থানীয় জনতা সন্দৰ্ভত এক প্ৰতিবেদন আগবঢ়াব আমাৰ সাংবাদিক ৰিংকু দাসে
হয় মই এতিয়া উপস্থিত আছো গোয়ালপাড়া চহৰৰ পৰা মাত্ৰ 20 কিলোমিটাৰ নিলগত এখন ৰাভা জনজাতীয় গাঁও কাঠলগুৰি মণ্ডলপাৰাত স্বাধীনতাৰ 70টা বছৰ পিছতো কিন্তু এই গাঁওখনলৈ আজি কোনো উন্নয়নৰ মুখ নেদেখিলে এই গাঁওবাসী খোৱা পানীয়ে হওক বিজুলী বাতি হওক বাট পথে হওক সকলোতে পিছপৰা এই গাঁওবাসী নিউজ 18 অসম দৰ্শক আমি দেখি আছোঁ তেওঁলোকৰ নিজৰ গাঁঠিৰ ধন ভাঙি পেলাই ইতিমধ্যে তেওঁলোকে যি পথ মেৰামতিৰ নামি পৰিছে কিয়নো ৰাভা আসঙৰ ফালৰ পৰাই হওক বা পশ্চিম সমষ্টিৰ বিধায়ক যি ৰশিদ মণ্ডলে হওক কিন্তু এই গাঁওখনলৈ কিন্তু উন্নয়নৰ ক্ষেত্ৰত কিন্তু কোনো ধৰণৰ ব্যৱস্থা আজিলৈকে গ্ৰহণ কৰা দেখা নগ'ল তেওঁলোকে যি নিজৰ গাঁঠিৰ ধন ভাঙি পেলাই তেওঁলোকে ইতিমধ্যে পথ নিৰ্মাণৰ ইতিমধ্যে নামি পৰিছে কিয়নো স্বাধীনতা 70 বছৰ পিছতো কিন্তু এই গাঁওখনলৈ কোনো উন্নয়নৰ মুখ নেদেখিলে এই গাঁওবাসী নিৰ্বাচনৰ সময়ত কিন্তু এই গাঁওখনলৈ বিভিন্ন নেতা পালিনেতা আহি ভিৰ কৰে কিন্তু নিৰ্বাচন শেষ হোৱাৰ পাছত কিন্তু এই গাঁওখনলৈ কিন্তু এবাৰো চকু মেলি নাচায় তেওঁলোকে এতিয়া নিজৰ গাঁঠিৰ ধন ভাঙি পেলাই ইতিমধ্যে তেওঁলোকে পথ নিৰ্মাণৰ ইতিমধ্যে নামি পৰিছে চৰকাৰৰ পৰা আস্থা হেৰুৱাইছে বা ৰাভা আসঙৰ স্বায়ত্ব শাসিত পৰিষদৰ পৰা কিন্তু আস্থা হেৰুৱাই পেলাই ইতিমধ্যে তেওঁলোকে যি হাতত কোৰ লৈ পেলাই ইতিমধ্যে তেওঁলোকে জে চি বি আৰু ট্ৰেক্টৰৰে মাটি পেলাই পেলাই নিজৰ গাঁঠিৰ ধন ভাঙি পেলাই ইতিমধ্যে পথ নিৰ্মাণত নামি পৰিছে নিউজ 18 অসম দৰ্শক আমি দেখুৱাই আছোঁ কাছলগুৰি যি মণ্ডলপাৰা গাঁৱৰ পৰা দেখুৱাই আছোঁ ক'বলৈ কিছু ইয়াত স্থানীয় লোক আছে মই দাদা আপোনাৰ কাষত আহিছোঁ দেখা যায় আপোনাৰ স্বাধীনতা 70টা বছৰ পাৰ হ'ল কিন্তু এই আপোনালোকৰ গাঁওখনত আজি গোবৰ কোনো ধৰণৰ উন্নয়নৰ আপোনালোকে মুখ নেদেখিলে খোৱা পানী হওক বা বিজুলী বাতি হওক বাট পথে হওক সকলোতে পিছপৰা কি কয় আজি দেখা হৈছে আপোনালোকে নিজৰ গাঁঠিৰ ধন ভাঙি পেলাই আপোনাৰ পথ নিৰ্মাণ কৰি আছে হয় হয় আমি বহুত বছৰ হ'ল তেনেকুৱা চৰকাৰৰ ফালৰ পৰা কোনো সা সুবিধা পোৱা নাই যাৰ ফলত আমি নিজে উঠি পৰি যেন বা যিকোনো কামটো আমি নিজে হাতত ল'লোঁ বৰ্তমান আমি এই কাম কৰি আছোঁ যাৰ ফলত আমি ৰাস্তা ঘাট অসুবিধাৰ বাবে আমি আমাৰ এই কাঠৰগুৰি অঞ্চলটো কাঠৰগুৰি গাঁৱটো তাৰমানে শিক্ষাৰ ক্ষেত্ৰত ক'ৰবাত যাব লাগিলে কলেজত যাব লাগিলে ভাত পথৰ বাবে আমি অসুবিধা বহুত যাৰ ফলত আমি এই কাঠৰগুৰি অঞ্চলটো কাঠৰগুৰি গাঁৱটো শিক্ষিতৰ নমুনা বহুত কম আৰু তাৰবোৰে আমি এনেকুৱা অসুবিধা যে যদি বাৰিষা হয় তেনেহ'লে বাৰিষাখনত ক'বাই নচলে আমি ঘৰৰ পৰা ওলোৱাৰ বহুত অসুবিধা হয় যাৰ ফলত আমাৰ এই লালমাটি একেবাৰে অসুবিধা যাবলৈ আমি গাড়ী মটৰটো বাদে দিয়ে চাইকেল দিয়ে হওক আমি এটা ভাল কাপোৰ পিন্ধি যাব বাহিৰত অসুবিধা যাৰ ফলত আমি সমস্যা আমাৰ আছে কোনো পানীৰ কাৰণে সা সুবিধা নাই আমাৰ লাইনৰ সা সুবিধা নাই ৰাস্তাটো ক'বাই নচলে আৰু ৰাস্তাত আমি নিজে লাগি গ'লোঁ ক'ব লাগিব নিউজ 18 অসম দৰ্শক আমি দেখুৱাই আছোঁ যে মণ্ডলপাৰা গাঁওখনৰ পৰা দেখুৱাই আছোঁ যে কঠালগুৰি মণ্ডলপাৰা ক'ব লাগিব স্বাধীনতাৰ 70টা বছৰ পিছতো কিন্তু এই গাঁওখনলৈ কিন্তু কোনো ধৰণৰ উন্নয়নৰ মুখ নেদেখিলে এই গাঁওবাসীয়ে খোৱা পানী হওক বিজুলী বাতি হওক বাট পথে হওক সকলোতে পিছপৰা এই গাঁওবাসী এতিয়া তেওঁলোকে চৰকাৰ বা স্থানীয় বিধায়কৰ প্ৰতি কোনো আস্থা হেৰুৱাই পেলাই এতিয়া নিজৰ গাঁঠিৰ ধন ভাঙি পেলাই তেওঁলোকে যি পথ মেৰামতিৰ নামি পৰিছে আৰু ক'ব লাগিব নিৰ্বাচনৰ সময়ত পুনৰ কৈছোঁ নিৰ্বাচনৰ সময়ত কিন্তু এই গাঁওখনলৈ বহুত নেতা পালিনেতা আহি ভিৰ কৰে কিন্তু নিৰ্বাচন শেষ হোৱাৰ পাছত কিন্তু এই গাঁওখনলৈ এবাৰো চকু মেলি নাচায় এতিয়া নিউজ 18 অসম দৰ্শক আমি দৰ্শক দেখুৱালোঁ এতিয়া চৰকাৰে এই গাঁওখনৰ প্ৰতি কেনেকুৱা ধৰণৰ উন্নয়নৰ ব্যৱস্থা কৰে সেয়ে হ'ব লক্ষণীয় হয় ডিমৌত বনৰীয়া হাতীৰ মুক্ত বিচৰণ শিৱসাগৰ জিলাৰ ডিমৌৰ খণ্ড বন বিষয়া কাৰ্যালয়ৰ অন্তৰ্গত শিঙনিয়েত তাণ্ডৱ লীলা অব্যাহত ৰাখিছে বন্যহস্তীয়ে বিগত দুদিন ধৰি অঞ্চলটোত বলিয়া বাবা মন্দিৰৰ সমীপৰ এখন সৰু হাবিত আশ্ৰয় লৈ আছে এটা প্ৰকাণ্ড বনৰীয়া হাতীসহ কেইবাটাও হাতী পোৱালিয়ে বৃহস্পতিবাৰে দুপৰীয়া হাবিৰ পৰা এই প্ৰকাণ্ড হাতীটো ওলাই আহি পথৰ ওপৰত এজোপা প্ৰকাণ্ড গছ ভাঙি পেলোৱাৰ লগতে বহু সময় ধৰি ৰাজাবাৰীৰ পৰা দলপা সংযোগী পথটো আবদ্ধ কৰি ৰাখে পাছত ঘটনাস্থলীত শিৱসাগৰৰ এটা বন বিভাগৰ দল উপস্থিত হৈ কেইবাজাও গুলী ফুটাই পথৰ পৰা প্ৰকাণ্ড হাতীটো খেদি পঠিয়াবলৈ সক্ষম হয় উল্লেখযোগ্য যে মেদেলা সংৰক্ষিত বনাঞ্চলৰ পৰা ধান পকাৰ লগে লগে খাদ্যৰ সন্ধানত ওলাই অহা এই বনৰীয়া হাতীৰ জাকটোৱে পানীদিহিং মৌজাৰ বিভিন্ন অঞ্চলৰ দৰিদ্ৰ কৃষকৰ পকা ধান খাই তহিলং কৰি আহিছে যদিও কুম্ভকৰ্ণ নিদ্ৰত আছে জিলা বন বিভাগ